যদি কাম কৰে গৰু পুহিছে পাবই আপুনি গৰু পুহিলেও ছাবচিডি পাব ইয়াতে এই ধৰণৰ কথাত ৰাজনীতি কৰি কি লাভ আছে কাম কৰিহে পইচা লৈছে আৰু চৰকাৰে ছাবচিডিটো দিবৰ কাৰণে স্কীমে বনাইছে মন্ত্ৰী বিধায়কে লব নোৱাৰে বুলি কোনো কথা নাই তেওঁলোকেতো কৰাপশ্যন কৰা নাই ডায়েৰী ফাৰ্মে কৰিছে গৰুহে পুহিছে এইটোত কি ৰাজনীতি হব পাৰে আচৰিত কথা কোনোবাই দুটা গৰু পুহিছে চৰকাৰৰ আঁচনি মতে পইচা লৈছে চুৰি কৰাটো নাই এইটো কিবা এটা বিতৰ্ক হ'ব পাৰে নেকি নিবনুৱা যুৱকেও পাব কাৰো ভাত কাঢ়ি লোৱা নাই নহয় আৰু দহজন নিবনুৱা যুৱকে কৰিলে এক হাজাৰজন কৰিলে তাকো আমি ছাবচিডি দিওঁ কাৰোবাৰ যদি দুজন নিবনুৱা যুৱকক মাৰি যদি লৈছে তেতিয়াহে ক'বলগীয়া কথা আছে আগতে কংগ্ৰেছৰ দিনত মানুহে দুৰ্নীতি কৰি খাইছিলে এতিয়া যদি আমাৰ মন্ত্ৰী বিধায়কে ঘৰত গাখীৰ উৎপাদন কৰি খাব খোজে আপত্তি কি আছে ইয়াতে চলিবতো লাগিব ঘৰখন আজি মন্ত্ৰী আছে কালি নাই ঘৰখন কেনেকে চলিব গতিকে বৰ হত্যা কৰি খোৱাতকৈ গাখীৰ বিক্ৰী কৰি খোৱা বেছি ভালনে বেয়া এতিয়া আপোনালোকে নিজে কওকচোন গতিকে এইবিলাক আৰু বিতৰ্ক কৰিবলগীয়া কথা নেকি শ্বাহজাহানে পত্নীৰ নামত কেৱল এটা তাজমহলে বনাইছিল কিন্তু আমাৰ বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ মন্ত্ৰী বিধায়ক মুখ্যমন্ত্ৰীকে আদি কৰি তেওঁলোকে নিজৰ পত্নীসকলৰ নামত তেওঁলোকে নিজৰ পৰিবাৰৰ নামত গোটেই অসমখনেই লিখি ল'লে সীতাৰে ৰামক এটা সোণৰ হৰিণা পোৱালি বিচাৰিছিল কিন্তু সীতাৰ সংসাৰখনেই ধ্বংস হৈ গৈছিল আমাৰ বিজেপি নেতা মন্ত্ৰী বিধায়কসকলৰ পৰিবাৰে কিন্তু দিনে মৰমী হৈহে গৈ আছে ধৰিব পৰা নাই কিন্তু এতিয়া কথা হৈছে যে দুগ্ধ প্ৰকল্প উন্নয়নৰ নামত পঞ্চাশ লাখ টকাৰ ৰাজ সাহায্য পাইছে মন্ত্ৰী জয়ন্ত মল্লভ বৰুৱা ডাঙৰীয়াৰ পত্নীৰ লগতে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াৰ পত্নীয়ে অৱশ্যে একো আচৰিত হবলগীয়া কথা নহয় কাৰণ ইয়াৰ শুভাৰম্ভ কৰিছিলে আগতেই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰিবাৰৰ পৰাই কিয়নো একেদিনাই পঞ্চাছ বিঘা মাটি ক্ৰয় কৰি লগতে একেদিনাই কৃষিভূমিৰ মানে শ্ৰেণীৰ পৰিৱৰ্তন কৰি দহ কোটি ৰাজ সাহাৰ্য প্ৰধানমন্ত্ৰী কিষাণ আঁচনি হিতাধিকাৰী হৈছিলে মুখ্যমন্ত্ৰীৰ পৰিবাৰ একেদিনাই কিন্তু কৃষিৰ আপোনাৰ শ্ৰেণী পৰিৱৰ্তন কৰিছিলে কৃষিভূমিৰ শ্ৰেণীৰ পৰিৱৰ্তন কৰিছিলে যিটো সময়ত কৃষকে নিজৰ নাম ৰেজিষ্টাৰ কৰিবলৈ মাহৰ পৰি মাহ বাট কৰি বাবলগীয়া হয় সেইটো সময়তে কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰিবাৰে একেদিনাই কৃষিভূমি শ্ৰেণী পৰিৱৰ্তন কৰিছিলে পঞ্চাশ লিটাৰ মাটি ক্ৰয় কৰি দহ কোটিৰ ৰাজ সাহায্য লাভ কৰিছিল প্ৰধানমন্ত্ৰীৰ কিষাণ আঁচনিৰ হিতাধিকাৰীৰূপে প্ৰথম আৰম্ভণিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰাই হৈছে ত' ইয়াত আচৰিত হ'বলগীয়া একো নাই কিন্তু এটা কথা ভাবিলে দুখ লাগে যে সাধাৰণ মহিলাসকল কেৱল লাখ কতি কেৱল বাৰশ পঞ্চাশ টকাত জীয়াই থাকিব লাগিব কেৱল বাৰশ পঞ্চাশ টকাৰহে হিতাধিকাৰী কিন্তু আমাৰ বিজেপি নেতৃতাধীন চৰকাৰখনৰ মন্ত্ৰী বিধায়কৰ পত্নীসকল কিন্তু কোটিপতি এইটো হলে আমি কেতিয়াও মানি লওঁ আমাৰ সাধাৰণ মহিলাসকলকো কোটিপতি বনাব লাগিব অকল আপোনালোকৰ পৰিবাৰ কোটিপতি হলে নহ'ব নহয় এষাৰ কথা আছে চৰাই মৰে আঠাত লাগি আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া বিপদত পৰে নিজৰ কথাত পৰি ডাঙৰীয় সংবাদ মাধ্যমত দেখিবলৈ পাইছো যে তেওঁ কৈছে আজি মই মন্ত্ৰী হৈ আজি মন্ত্ৰী হৈ আছে কাইলৈ নাই ঘৰখন কেনেকৈ চলিব ইচৰাম কংগ্ৰেছৰ দিনত কৰাপচন কৰি খাইছিল এতিয়া গাখীৰ বিক্ৰী কৰি খাব খুজিলে ভালহে পাব লাগে এইখন চৰকাৰ মন্ত্ৰী বিধায়কৰ দিন বাৰু এনেকুৱা এনেকুৱা আহিলে নে যে গাখীৰ বিক্ৰী কৰি খাব লাগে সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া হয়তো কৈছিলে যে ল'ৰা ছোৱালীক গাখীৰ খাবৰ নামত তিনিশ টকাকৈ দিয়া হ'ব এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি নক'ব যে গাখীৰখিনি জয়ন্ত মল্ল ডাঙৰীয়া মানে ফাৰ্মৰ পৰা কিনিব লাগিব তিনিশ টকা সেইকাৰণে দিছিলে নেকি আমাৰ ল'ৰা ছোৱালীক মাত্ৰ তিনিশ টকা গাখীৰ খোৱাৰ নামত আৰু তেওঁলোকৰ পৰিবাৰক দিব পঞ্চাছ লাখ টকা ব্যৱসায় কৰাৰ নামত এইটোতো কেতিয়াও আমি মানি ললওঁ সঁচাকৈ যদি তেওঁ আপোনালোকৰ পইচাৰ অভাৱ আছে ঘৰ কেনেকৈ চলিব তেনেহ'লে ৰাজনীতিলৈ কিয় আহিছিলে ৰাইজৰ সেৱা কিয় কৰিছিলে ৰাইজৰ সেৱাৰ গইনা লৈ পেলাই আপোনালোকে ৰাজনীতি হৈ ৰাজনীতি কৰি মন্ত্ৰী বিধায়ক হ'ব খুজিছিলে নেকি তাতকৈ আপোনালোকে ৰাজনীতি নকৰি প্ৰথমেপৰাই দুগ্ধ পালন হোটেল ৰিজৰ্ট বাগান আদিবিলাক মানে ইত্যাদি ধৰণৰ ব্যৱসায় কৰিব পাৰিলেহেঁতেন বৃহৎ বৃহৎ ব্যৱসায় কৰি আজি ঘৰখন নদন পদনকৈ চলিব পাৰিলেহেতেন মিছা মিছি ৰাজনীতিত কিয় আহে ৰাজনীতিত ৰাইজৰ সেৱা সেৱা কৰিব লাগে আৰু ৰাইজৰ সেৱা কৰিবলৈ হলে বিনা পইচাই সেৱা কৰিব লাগে কিন্তু আপোনালোকেতো আপোনালোকৰ চাৰি পুৰুষলৈকে কথা ভাবিছে এতিয়া দুগ্ধ পালন কৰিব লাগিব বুলি কৈছে মই এটা কব কথা সুধিব বিচাৰিছো এই যে আমাৰ আপোনালোকৰ যদি ইমানেই দিন বেয়া পইচা পাতি নাই আমাৰ যে হাতী চিৰিয়াখানাৰ পৰা যে জীৱ জন্তুবিলাক যে নিছিলে সেইবিলাক যে বিক্ৰী কৰি পইচাবিলাক পাইছিলে কি হ'ল বাৰু সেইবিলাক উলিয়াই পেলাই চলিব আমাৰ মাটিবিলাক যে খিলঞ্জীয়া মাটিবিলাক যে ৰামদেৱ আদানী আম্বানী যে বিক্ৰী কৰিছে আৰু বিক্ৰী কৰিব ওলাইছে সেইবিলাক পইচা কি কৰিব সেইবিলাক পইচাই আপোনালোকে চলিব ঘৰখন চলাব এতিয়া গাখীৰ বিক্ৰী কৰিবলগীয়া হৈছেনে ইমান মানে অৱস্থা বেয়া হৈছেনে যদি ঘৰ এখন কেনেকৈ চলিব বুলি ভাবিছে আপোনালোকে ভাবকচোন যিসকলে খাটি খাইছে দিন হাজিৰা কৰি খাইছে তেওঁলোকে কেনেকৈ চলিছে যিটো সময়ত মূল্য বৃদ্ধিয়ে জুৰুলীয়া কৰিছে সাধাৰণ জনতাক ত এজন হাজিৰা কৰা ব্যক্তিয়ে ঘৰখন চলোৱাৰ উপৰিও ল'ৰা ছোৱালীক পোহপাল দিয়াৰ উপৰিও তেওঁলোকৰ শিক্ষা দীক্ষা ফালৰ পৰা কেনেদৰে ঘৰ এখন চলাইছে ভাব আপোনালোকেতো পেঞ্চন পাব তাকো এন পি এছ অৰি তাকো অ' পি এছ পাব এন পি এছো নহয় ত' আপোনালোকৰ চিন্তা কি হয় মানে ভাবিলে আচৰিত লাগে আপোনালোকেতো নদন বদন হৈ আপোনালোকৰ ঘৰখন চলিব আপোনালোকৰটো একো অভাৱেই নাই মৰিব সাধাৰণ জনতাখিনি আপোনালোকে বাৰশ পঞ্চাশ টকা সাধাৰণ জনতাক হিতাধিকাৰী বনাব আৰু আপোনালোকৰ পৰিবাৰসকল হ'ব মানে কোটিপতি এইটোতো কেতিয়াও মানি ললওঁ সেইকাৰণে এইবিলাক কথা থাকিবৰ কাৰণে এইখন চৰকাৰে হিন্দু মুছলিম গৰু মাংস এইবিলাক ইছ্যু আগলৈ লৈ আনে সেইকাৰণে কওঁ যে আমি সাধাৰণ জনতে আমাৰ মেইন যিবিলাক সমস্যা সেইবিলাক আমি কৰি থাকিব লাগে তেওঁলোকে এই যে ৰাজ সাহ পোৱা মন্ত্ৰী বিধায়কৰ পত্নীয়ে যে ৰাজ সাহ্য পাৰিছে এইবিলাক ঢাকিবৰ কাৰণে হিন্দু মুছলিম গৰু মাংস এইবোৰ বস্তু টানি আনে এতিয়া কথা হৈছে ভাৰতবৰ্ষৰ বাহিৰত ধৰ্ম হৈছে এটা ব্যক্তিগত বিষয় কিন্তু ভাৰতবৰ্ষত ধৰ্ম হৈছে এটা নিৰ্বাচনী ইছু এনেকুৱা অনুভৱ হৈছে সাধাৰণ জনতাৰ কংশই যেনেকৈ ৰাতিয়ে দিনে চকুৰ সন্মুখত চিৰ বৈৰী শ্ৰীকৃষ্ণক দেখা পাইছিল মৃত্যুৰ আগমুহূৰ্তত ঠিক তেনেদৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াও এতিয়া দিনে ৰাতিয়ে কেৱল মানে আমাৰ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ ডাঙৰীয়াক দেখা পাই থাকে এনেকুৱা অনুভৱ হৈছে কাৰণ কথাই পঠিয়াই তেওঁ কংগ্ৰেছ কথাই পঠিয়াই তেওঁ আমাৰ সভাপতিক